যিহেতু এতিয়া অত্যাধিক গৰম আৰু গৰমৰ প্ৰকোপত ৰাইজে পৰিত্ৰাণ বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে আৰু ইতিমধ্যে গৰমৰ প্ৰকোপৰ ফলত বহু লোক বেমাৰ আজাৰত আক্ৰান্ত হৈছে আচলতে গৰমত বেমাৰ আজাৰত আক্ৰান্ত হ'লে কেনেধৰণে সাৱধানতা অৱলম্বন কৰিব লাগে বা বেমাৰ আজাৰৰ পৰা বাচি থাকিবলৈ হ'লে কেনেদৰে নিজকে বচাই ৰাখিব লাগে সেই সকলোখিনি আমি কথা পাতিবলৈ উপস্থিত হৈছোঁহি বিলতীয়া প্ৰাথমিক চিকিৎসালয়ত প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত আৰু মোৰ সৈতে চিকিৎসক ডক্টৰ পবিত্ৰ প্ৰাণ হাজৰিকা আছে আমি তেওঁৰ পৰা জানিম মই সুদাপনা ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এতিয়া অত্যাধিক গৰম গৰমৰ প্ৰকোপত বিভিন্নজনৰ ৰোগ ব্যাধি বৃদ্ধি পাইছে গতিকে গৰমৰ পৰা বাচি থাকিবলৈ ৰোগ ব্যাধিৰ পৰা বাচি থাকিবলৈ হ'লে কেনেদৰে সাৱধান সাৱধানতা অৱলম্বন কৰিব লাগে ৰাইজ অঁ এতিয়া যিহেতু গৰমটো বহুত বেছি পৰি আহিছে তো মানুহবিলাকে যাতে মানুহবিলাকৰ যাতে ডিহাইড্ৰেশ্যন নহয় সেইটো কাৰণে পানীৰ পৰিমাণটো যাতে আমাৰ শৰীৰত কমি নাযায় সেইকাৰণে অত্যাধিক পৰিমাণে পানী খোৱাটো আমাৰ দৰকাৰ আৰু পৰাপক্ষত যদি মানুহবিলাকৰ একো কাম নাথাকে তেতিয়া ঘৰৰ ভিতৰতে থাকিব লাগে আৰু যদিও বাহিৰলৈ যাব লগা হয় তেতিয়া ধৰক ছাতি ল'ব লাগে আৰু পৰাপক্ষত যদি পাৰে যিবিলাক মানুহে পাৰে যদি ছানস্ক্ৰীণটো লগাই ল'ব পাৰে আৰু ফুল চোলা বিশেষকৈ ফুল চোলা যদি পিন্ধিব পাৰে যিখিনি মানুহ যদি ৰ'দত থাকে তেওঁলোকে যদি ফুল চোলা পিন্ধে ফুল হাতৰ চোলা পিন্ধে তেতিয়া তেওঁলোকে ভাল কাৰণ ডাইৰেক্ট হুইচৰ যিটো ৰশ্মি আহে সেইটো আমাৰ ডাইৰেক্ট আমাৰ স্কিনৰ ওপৰত পৰাটো মানে বহুত প্ৰব্লেম বেয়া কথা মানে এতিয়া যদি পৰে বহুতো স্কিন ডিজিজ হোৱাৰ চান্সেছ থাকে আৰু যিহেতু গৰমটো বহুত বেছি হৈছে সেইকাৰণে স্কিন ডিজিজবিলাক ধৰক ফাংগেল ইনফেকশ্যনবিলাক বেছি হ'ব এতিয়া মানুহৰ সেইকাৰণে ধৰক মানুহে যদি বহুত বেছি ঘামে তেতিয়া তেওঁলোকে কাপোৰ কানিবিলাক সোনকালে সলাব লাগে আৰু যাতে গাটো যাতে শুকান হৈ থাকে তাৰ ওপৰত আপোনাৰ দৃষ্টিটো ৰাখিব লাগে আৰু সৰু সৰু ল'ৰা ছোৱালীবোৰক পৰাপক্ষত এতিয়া বাহিৰত বেছিকৈ বাহিৰত বস্তু খাব দিয় নাই বাহিৰৰ বস্তুবিলাক যিবিলাক বাহিৰত বনায় কাৰণ তেওঁলোকৰ সেইবিলাকৰ পৰা তেওঁলোকৰ পেটৰ অসুখৰ প্ৰব্লেম হোৱাৰ সম্ভাৱনা বহুত বেছি ঠিক আছে আৰু পৰাপক্ষত যিমানখিনি মানুহে যিমান পাৰে মানুহে পানীৰ পৰিমাণটো যাতে বেছি হয় মানে আমি পানীৰ পৰিমাণটো যাতে জোখতকৈ বেছি খাব পাৰোঁ সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে আৰু পৰাপক্ষত যদি আমি পাৰোঁ নেমু নেমুটো মানে নেমুৰ পানীত অকণমান যদি ওৱান পিচ অলপমান নিমখ আৰু অকণমান চেনি যদি আমি তাত মিক্স কৰি পেলাই আমি এবাৰ বা দুবাৰ খাব পাৰোঁ তেতিয়া কি হয় আমাৰ মানে ডিহাইড্ৰেশ্যনটো আমাৰ কাৰেক হয় মানে ইলেক্ট্ৰ'লাইট ইমবেলেঞ্চটো অলপ কাৰেক হয় কাৰণ এতিয়া খুব গৰম হোৱাৰ কাৰণে আমাৰ ছডিয়াম আৰু পটেছিয়ামবিলাক আমাৰ গাৰ পৰা ওলাই গুচি আহিব মানে তো ওলাই গুলিচি যাবৰ কাৰণে মানে হিট ষ্টকটো মানে খুব বেছি হোৱাৰ চাঞ্চ থাকে যিবিলাক মানুহে ধৰক ৰ'দত কাম কৰে তেওঁলোকৰ হিট ষ্টক হোৱাৰ চাঞ্চ আছে সেইকাৰণে তেওঁলোকে যদি পাৰে অকণমান নেমুৰ পানীত অকণমান নিমখ আৰু অকণমান চেনি যদি দি পেলাই খাব পাৰে সেইটো মানে আমাৰ ঘৰুৱা পদ্ধতিত আৰু যিবিলাকে পাৰে ধৰক অ' আৰ এছৰ পেকেটটো আপোনাৰ যদি এক লিটাৰ পানীত গুলি পেলাই খাব পাৰে সেইটোও ভাল কথা আৰু আৰু পৰাপক্ষত এতিয়া মানে বাহিৰৰ বস্তুবিলাক মানে এভইড কৰিব লাগে খাব দিব নালাগে যিহেতু আৰু পৰাপক্ষত যে এইকেইদিন যিহেতু গৰমটো বেছি হ'ব বুলি কৈয়ে আছে বতৰ বিজ্ঞানীসকলে গতিকে পৰাপক্ষত যদি কাৰো বেছি কাম নাথাকে তেতিয়া বাহিৰত ওলাই যাব নালাগে ঘৰৰ ভিতৰত থাকক আৰু যদি কিবা যাব লগা হয় তেতিয়া ফুল চুলা হাতৰ ফুল চোলা পিন্ধি পেলাই আৰু ছানস্ক্ৰীণ যদি লগাব পৰা ক্ষমতা থাকে তেওঁলোকে ছানস্ক্ৰীণ লগাই পেলাই ওলাওক আৰু যাৰ ছানস্ক্ৰীণ লগাব নাই তেওঁলোকৰটো ছাতিটো আছে ছাতিটো ইউজ কৰক আৰু পৰাপক্ষত অদৰকাৰীকৈ ঘূৰি ফুৰিব নালাগে আৰু পানীৰ পৰিমাণটো যিমান পাৰে পানীৰ পৰিমাণটো খাই থাকক যিহেতু পানীৰ কথা কৈছে আপুনি কাৰণ গৰমত কি হয় মানুহে য'তে ত'তে পানী খাবলগীয়া হয় গতিকে সেই পানী খোৱাৰ ক্ষেত্ৰতো সাৱধানতা অৱলম্বন কৰিব লাগিব হয় হয় সেইটোৰ ওপৰতো মানে বিশুদ্ধ পানী খাব লাগিব এতিয়া য'তে পাইছে ত'তে পানী খালে নহ'ব পৰাপক্ষত যদি পানীটো ঘৰৰ পৰা ঘৰুৱা পানীটো যিটো আমি বিশুদ্ধ ফিল্টাৰ কৰি খাব পাৰোঁ বা আমি গৰম কৰি যিটো আপুনি ঠাণ্ডা কৰি যিটো পানী খাওঁ সেইটো কৰিব পাৰিলেতো বহুতেই ভাল আৰু যি লগত তেওঁলোকৰ ঘৰত ফিল্টাৰটো আছে কেণ্ডেল ফিল্টাৰ আছে বা কাৰোবাৰ গাঁৱত একুৱাগাৰ্ড আছে তেওঁলোকে যদি পানীটো ঘৰৰ পৰা নি পেলাই খাব পাৰে আৰু যদি কিছুমানে ধৰক কিনি খায় কিনি খালেও মিনাৰেল ৱাটাৰটো অলপ ভাল কোৱালিটিৰ মিনাৰেল ৱাটাৰটো খাব পাৰিলে ভাল হয় এইটো কথা আৰু এটা সোধোঁ যে কণ কণ শিশুসকল ছাৰ আমি দেখা পাইছোঁ এইকেইদিন গৰমত ঘামুচি উঠিছে আৰু ঘামুচিৰ পৰা তেওঁলোকৰ ঘাঁহ ফুহালে ৰূপান্তৰিত হৈ পৰিছে গতিকে শিশুসকলৰ ক্ষেত্ৰত কেনেদৰে গৰমৰ দিনকেইটা সাৱধানতা অঁ এতিয়া মানে গৰমটো বেছি হোৱাৰ কাৰণে ঘামটো বেছি ওলাবই ঘামটো বেছি হোৱাৰ কাৰণে পানীটো পৰিমাণ বেছি খাব লাগিব শিশুসকলক বিশেষকৈ তেওঁলোকে খাবলৈ ইচ্ছা নকৰিব গতিকে তেওঁলোকক পানীৰ পৰিমাণটো দি থাকিব লাগিব তেওঁলোকক ধৰক অ' আৰ এছো খুৱাব পাৰে পাউদাৰটো ধৰক আপুনি এক লিটাৰ পানীত সেইটোও খুৱাই থাকিব পাৰে বা নেমু মই যিটো কথাটো নেমু যি ঘৰুৱা পদ্ধতিত সেইটো আপোনাৰ খুৱাব পাৰিলে ভাল আৰু তেওঁলোকৰ যাতে বেছি ঘামি নাথাকে আৰু তেওঁলোকে যাতে শুকান হৈ থাকে তেওঁলোকৰ শৰীৰটো সেইটো পৰাপক্ষত সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে মানে মাত মাতৃসকলে বা পিতৃসকলে বয়োজ্যেষ্ঠ লোকসকলৰ গৰমত অকল তেওঁলোকৰ কিছু অসুবিধা হয় কাম বন কৰি থাকে অঁ চাওক এতিয়া যাৰ ধৰক যিসকল এল্ডাৰলি পাৰ্চন থাকে তেওঁলোকৰ এতিয়া মানে যিবিলাকৰ হাইপাৰ টেনচন থাকে বা ডায়বেটিছ থাকে তেওঁলোকে বেছি সাৱধানতা অৱলম্বন কৰাটো বেছি দৰকাৰ কাৰণ তেওঁলোকে যাতে ৰেগুলাৰ তেওঁলোকে যাতে প্ৰেছাৰৰ টেবলেটটো খায় চুগাৰৰ প্ৰেছাৰ ছুগাৰ কিনি খায় আৰু তেওঁলোকে যাতে ছুগাৰটো এটলিষ্ট আমাৰ পি এছ চিত আহি পেলাই যাতে চুগাৰটো আপোনাৰ টেষ্ট কৰে ছুগাৰ লেভেলটো কিমান আছে যদিও অত্যাধিক বেছি হৈ থাকে তেওঁলোকে যাতে মেডিচিনখিনি যিটো দৰকাৰ সেই মেডিচিনখিনি যাতে তেওঁলোকে নিয়মিত লয় কাৰণ কাৰণ এইটো সময়ত বহুত বেছি যদি তেওঁলোকে প্ৰেছাৰৰ ঔষধ নলয় বা ডায়েবেটিছৰ ঔষধখিনি লৈ নাথাকে তেতিয়াও তেওঁলোকৰ কিন্তু বহুত প্ৰব্লেম হোৱাৰ চাঞ্চ থাকে কাৰণ এইটো হিট ষ্ট্ৰকৰ পৰা আপোনাৰ ষ্ট্ৰক পৰ্যন্ত বা ব্ৰেইন ষ্ট্ৰকলৈকে হোৱাৰো চান্সেছবোৰ বাঢ়ি গৈ আছে নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এইগৰাকী আছিল ডক্টৰ পবিত্ৰ পাণ হাজৰিকা তেওঁ গৰমৰ পৰা যিখিনি বেমাৰ আজাৰ হয় কেনেদৰে হাত থাকিব পাৰি কেইবাটাও গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়ালে আর আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিলোঁ আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ